উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ সমূহ ছাত্ৰ-ছাত্ৰীকে শুভেচ্ছা জনাইছো। তোমালোকৰ ইংৰাজী বিষয়ৰ ফাদাৰ টু সন নামৰ কবিতাৰ কোৱেশ্চন আনসাৰ্সখিনি আজি লৈ আহিছো। ইতিমধ্যে তোমালোকে জানা যে বাকি তিনিটা কবিতা এ ফটোগ্ৰাফ, ভয়েস অফ দ্য ৰেইন আৰু দ্য চাইল্ডহুড নামৰ কবিতাৰ কোৱেশ্চন আনসাৰ্সখিনি ইতিমধ্যে দিয়া হৈছে। লেছনৰ লেণ্ডস্কেপ অফ দ্য সোল, এলিং প্লেনেট আৰু দ্য পৰ্ট্ৰেইট অফ এ লেডি নামৰ লেছন কেইটাৰো কোৱেশ্চন আনসাৰ্সখিনি দিয়া হৈছে। বাকি আছে মাই ইমপ্ৰেছন অফ আছাম, সেই লেছনৰ কোৱেশ্চন আনসাৰ্স খুব কম দিনৰ ভিতৰতে দিয়া হ'ব। সাপ্লিমেন্টাৰী ৰিডাৰৰ ৰাংগাজ মেৰিছৰ কোৱেশ্চন আনসাৰ্স এতিয়ালৈকে বাকি আছে। আনহাতে এলবাৰ্ট আইনষ্টাইন এট স্কুল নামৰ লেছনটোৰো কোৱেশ্চন আনসাৰ্সখিনি দিয়া হৈছে। তোমালোকে যদি কোনোবাই আগত সেই প্ৰশ্ন উত্তৰখিনি চোৱা নাই, তোমালোকে ইয়াত ডেছক্ৰিপশ্যন বক্সত তাৰ লিংক পাই যাবা, তাৰ পৰা চাই ল'ব পাৰিবা। পাতনি দীঘলীয়া নকৰি আজি আমি ফাদাৰ টু সন নামৰ কবিতাৰ কোৱেশ্চন আনসাৰ্সলৈ পুনমুনে গুচি যাওঁ। 2016 চনত অহা এই কবিতাৰ পংক্তিটোৰে লেছনটো আৰম্ভ কৰিব লৈছো। তোমালোকে জানা যে কবিতাত দুই ধৰণৰ প্ৰশ্ন আহে। এটা হৈছে কবিতাৰ কেইটামান লাইন উঠাই দিয়ে আৰু তাৰে কিছুমান প্ৰশ্ন থাকে, সেই প্ৰশ্নৰ উত্তৰখিনি কৰিব লাগে। আন ধৰণৰ প্ৰশ্ন হৈছে 3 মাৰ্কৰ কোৱেশ্চন দুটা কৰিব লাগে। এইখিনি হৈছে ফাৰ্ষ্ট ইয়াৰত ইংলিছৰ কবিতাত অহা প্ৰশ্নৰ প্ৰকাৰ। প্ৰথম প্ৰকাৰৰ প্ৰশ্ন যেটো কবিতাৰ কেইটামান লাইন উঠাই দিয়া হয় আৰু তাৰ পৰা প্ৰশ্ন কৰিব লাগে, তাৰে 2016 চনত অহা প্ৰশ্নটোৰ পৰা আমি আৰম্ভ কৰিছো। 2016 চনত এই লাইন কেইটা দিয়া হৈছিল উঠাই। Silence surrounds us, I would have him prodigal, returning to his father's house, the home he knew, rather than see him make and move his world. I would forgive him too, shaping from sorrow and new love. ইয়াৰ প্ৰথম প্ৰশ্নটো আছিল, why does the father say that silence surrounds him? ফাদাৰে কিয় কৈছিল যে তেওঁৰ চাৰিওফালে কেৱল সাইলেন্স দেখা পাইছে বা সাইলেন্স কেৱল শূন্যতা। সাইলেন্স মানে কি? মৌনতা। আসলে শূন্যতা নহয়, মৌনতা। এনসাৰ আমি এনেদৰে লিখিব পাৰো, the father says that silence surrounds him because he feels lonely as there is communication gap between the father and the son. যেহেতু পিতৃ আৰু পুত্ৰৰ মাজত কমিউনিকেশ্যন গেপ আছিল, তেওঁলোকৰ মাজত কথা বতৰাৰ খুব কমকৈ হৈছিল, তেওঁলোকে এজনে আনজনক বুজি নোপোৱা অৱস্থা হৈছিল আৰু সেই কাৰণে ফাদাৰে দেউতাকে চাৰিওফালে কেৱল মৌনতাই দেখা পাইছে, মানে তেওঁ চাৰিওফালে একোৱে শুনা নাই বুলি কৈছে। Does the speaker want his son to belong to a different world? Second question এইটো আছিল। No, the speaker never wants his son to belong to a different world. কোনো পিতৃয়ে নিজৰ সন্তানক এটা বেলেগ পৃথিৱীত বাস কৰাটো কেতিয়াও নিবিচাৰে। বেলেগ পৃথিৱী মানে হৈছে তেওঁৰ পুত্ৰৰ নিজৰ এটা পৃথিৱী বনাই লৈ সেই পৃথিৱীত, that means তেওঁ নিজৰ মতে চলা, পিতৃ মাতৃৰ প্ৰতি কোনো গুৰুত্ব নিদিয়া, তেনেধৰণে নিজৰ এখন পৃথিৱী বনাই লোৱাটো কেতিয়াও পিতৃ হিচাপে কোনেও কামনা নকৰে। গতিকে আমাৰ কবিতাৰ পিতৃগৰাকীয়েও ঠিক সেইটো কামনা কৰা নাছিল। What can be shaped out of sorrow? sorrow পৰা আমি কি শেপ কৰিব পাৰি, কি গঠন কৰিব পাৰি? A new love can be shaped out of sorrow. কবিতাত আছে, আমি তাৰে পৰা প্ৰশ্ন উঠাই দিছো, এনসাৰখিনি ধুনীয়াকৈ কৰিব পাৰো। Find a word in the passage that means extravagant. Extravagant মানে ধোৱাখলীয়া বা অধিক খৰচী বুলি যাক কোৱা হয়। এই শব্দটোৰ বাবে এটা কবিতাত প্ৰতিশব্দ আছে আৰু সেই প্ৰতিশব্দটো আমি বিচাৰি উলিয়াব লাগে। The word prodigal means extravagant. The কবিতাত থকা শব্দটো হৈছে prodigal. What idea do you form about the relationship between father and son from the quoted lines? এই প্ৰশ্নটো যে দেখিছা, এই কবিতাৰ পৰা যি লাইনে উঠাই নিদিয়ক কিয়, লাষ্ট কুৱেশ্যনটো এইটোৱে থাকে, মানে সেই কবিতাৰ পংক্তিটোত বা সেই পেছেজটোৰ পৰা কি কবিয়ে ক'ব বিচাৰিছে। What idea do you form about the relationship between father and son from the quoted lines? So it's a long question, 4 মাৰ্কৰ থাকে। কবিতাৰ এই যে এনেকৈ উঠাই দিয়া তাৰে 8 মাৰ্ক থাকে টোটাল। প্ৰথম 4টা কুৱেশ্যন থাকে 1-1 কে আৰু পিছৰ 5 নম্বৰ কুৱেশ্যনটো 4 মাৰ্কৰ থাকে। সো এইটো কিছু লং কুৱেশ্যন হ'ব, 80 মান ৱৰ্ডৰ ভিতৰত লিখিব পাৰিলে ভাল, 80টা মান শব্দৰ ভিতৰত। সো এনসাৰ আমি এনেদৰে কৰিব পাৰো, মানে ফাদাৰ আৰু সনৰ ৰিলেশনশিপ সম্পৰ্কে এই লাইন কেইটা কি কৈছে। This quoted line shows us the broken relationship between father and the son in a realistic manner. এই কবিতাৰ লাইন কেইটাত পিতৃ আৰু পুত্ৰৰ যেটো ভগ্ন সম্পৰ্ক, তেওঁলোকৰ ব্ৰকেন ৰিলেশনশিপৰ কথা ইয়াত কৈছে।
Good relation নহয়, broken relation. This symbolizes universal father-son relationship. এইটোৱে কিছু পৰিমাণে universal father-son relationshipৰ কথাও symbolize কৰে, প্ৰতীক হিচাপে কাম কৰে. The father does everything for his son. পিতৃ এগৰাকীয়ে নিজৰ সন্তানৰ বাবে সকলোখিনিকে কৰে. কোনো কৰিব লগিয়া বাদ নিদিয়ে নিজৰ সন্তানৰ ভালৰ কাৰণে. The son grows and forgets his father's sacrifice to him. কিন্তু কি হয় সন্তান ডাঙৰ হয় আৰু তাৰ পিছত এই পিতৃৰ যেটো sacrifice আছিল তেওঁৰ প্ৰতি সেই sacrifice পাহৰি যায়. He likes to live a carefree life. তেওঁ নিজৰ দৰে এটা নিজৰ পৃথিৱী বনাই লৈ জীৱন যাপন কৰিব বিচাৰে. He doesn't have any time for his father. পিতৃৰ কাৰণে তেওঁৰ তেতিয়া আৰু সময় নাথাকে. Father naturally does not like this. আৰু এগৰাকী পিতৃ যি সৰ্বস্ব ত্যাগ কৰি নিজৰ সন্তানক মানুহ কৰাৰ যত্ন কৰে তেওঁৰ কথা যেতিয়া পুতেক নুশুনিব তেতিয়াতো সেয়া পিতৃয়ে কেতিয়াও ভাল পাব নোৱাৰে আৰু he can naturally তেওঁ ভাল নাপায়. As a result they become strangers in their own home. আৰু ফলস্বৰূপে একেখন ঘৰতে পিতৃ আৰু পুত্ৰ অচিনাকি হিচাপে পৰিণত হৈ যায়. Huge communication gap surrounds them. তেওঁলোকৰ মাজত এক বিৰাট communication gap দেখা দিয়ে. Father being the mature side is ready to forgive and wants to shape new love. পিতৃ যেহেতু mature side হয় এই দুগৰাকীৰ ভিতৰত mature বেছি পৰিপক্ক কোন পিতৃয়ে হয়. গতিকে পিতৃয়ে ক্ষমা কৰিব বিচাৰিলে সন্তানক কিন্তু সেই ক্ষমা কৰিব বিচৰাটো কোনো কামত নাহে. 2017 চনত এই লাইন কেইটা দিয়া হৈছিল. I do not understand this child. Though we have lived together now in the same house for years, I know nothing of him, so try to build up a relationship from how he was when small. Where do these lines occur? Very easy question. এনে ধৰণৰ প্ৰশ্ন কেতিয়াবা আহি যায়. In the poem Father and Son. Why does the speaker say that he does not know the child? Speaker গৰাকী কিয় কৈছিল যে সন্তানক তেওঁ চিনি নাপায়? Father says so because the son wants to live in his own world. They have a huge gap in relationship. For how long have the father and son lived together? Father and son তেওঁলোক কিমান দিন ধৰি একেলগে আছে? Father and son lived together for many years. তেওঁলোক বহু বছৰ ধৰি একেলগে আছে. What does the speaker try to build? Speaker গৰাকী কি build কৰিব বিচাৰিছে? Speaker the father. Speaker কোন? Speaker হৈছে ইয়াত father গৰাকী. So the father tries to build up a good relationship with his son. পিতৃয়ে নিজৰ সন্তানৰ লগত এক ভাল সম্পৰ্ক গঢ় ল'বলৈ যত্ন কৰে বা ভাল সম্পৰ্ক গঢ় দিবলৈ যত্ন কৰে. What idea do you form about the relationship between father and son from the quoted lines? এই কোৱেশ্চনটো দেখিলানে? আগৰ লাইনতো এই লাষ্ট কোৱেশ্চন এইটোৱে আছিলে. ওয়ার্ডিং খিনি একে খালি এক যেহেতু প্যারাগ্রাফ চেঞ্জ হ'ব লাইন কেটা বেলেগ হ'ব উত্তৰটো এখন বেলেগ হ'ব. These quoted lines reveals father's feelings in a realistic manner. এই লাইন কেটা ফাদাৰৰ যে ফিলিং আছে এই ফিলিংটো খুব ৰিয়েলিস্টিক মেনাৰত প্ৰকাশ কৰিছে. The quoted line says that both the father and the son have communication gap. দুইগৰাকীৰ মাজত কি আছে communication gap আছে. The father tries to build his son according to him. নিজৰ ইচ্ছামতে সন্তানক গঢ় দিব বিচাৰিছে. On the other hand, the son lives according to his own wishes. আনহাতে সন্তানে নিজৰ মতে জীয়াই থাকিব বিচাৰিছে. He doesn't give importance to his father's feeling. তেওঁ পিতৃৰ ফিলিংৰ প্ৰতি কোনো ইম্পৰ্টেন্সই দিয়া নাই. Though they live in the same house for years, but they become strangers. যদি বহু বছৰ ধৰি তেওঁলোক একেখন ঘৰতে আছে তথাপি নিজ ঘৰতে তেওঁলোক স্ট্ৰেঞ্জাৰত পৰিণত হৈছে অচিনাকি ব্যক্তিত পৰিণত হৈছে. They do not talk to each other. তেওঁলোকে এজনৰ আনজনৰ লগত কথা কোৱা বন্ধ কৰিছে. Thus there appears a huge gap between the two. এনেকৈয়ে দুজনৰ মাজত এক বিৰাট গেপ পাৰ্থক্য দেখা দিছে. Though the father wishes to build up an amicable relationship, যদি ফাদাৰে এক বন্ধুত্বপূৰ্ণ সম্পৰ্ক গঢ়িবলৈ যত্ন কৰি আছিল
but it was in vain. কিন্তু হেয়া সফল নহল. Question number 3 আসলতে 2018 ত প্ৰশ্নটোৰ কথা কোৱা হৈছে ইয়াত. Father and son, we must live on the same globe and the same land. He speaks. I cannot understand myself why anger grows from grief. We each put out an empty hand, longing for something to forgive. Where must father and son live together? Father and son ক'ত থকাটো ক'ত বাস কৰাটো উচিত বা বাস কৰিব লাগিব. Father and son must live in the same globe and in the same land. Father and son তেওঁলোক ক'ত বাস কৰিবই লাগিব সেয়া হৈছে same globe একেখন পৃথিৱীতে in the same land একে ভূমিতে তেওঁলোকে জীৱন যাপন কৰিব লাগিব. What is the source of father's anger? পিতৃৰ খং উঠিছিল. এই খঙৰ উৎস কি আছিল? The source of father's anger is his sadness that arises from the gap in the father and son relationship. If father anger source আছিল তেওঁলোকৰ মাজত যেটো father son relationship or মাজত যে gap আছিল হি তাৰ পৰা তেল sadness দুখ আহিছিল বা দুখ পাইছিল বাপেকে আৰু হি দুখৰ পৰাই খং উঠিছিল. What does the empty hand signify? Empty hand ইয়াত কি বুজাইছে? খালি হাতে কি বুজাইছে? Empty hand signifies their failure of gaining anything even after breaking silence, talking to each other, that is trying hard. যদি তেওঁলোকে বহুত চেষ্টা চলাইছিল বিশেষকৈ পিতৃয়ে চেষ্টা চলাইছিল যে তেওঁলোকৰ সম্পৰ্ক এক নতুন সম্পৰ্ক গঢ় লৈ উঠক হয়নে তেওঁলোকে সাইলেন্স ব্ৰেক কৰি দুইগৰাকীৰ মাজত থকা নীৰৱতা ভংগ কৰি তেওঁলোকে ইজনে সিজনৰ লগত কথা পতাৰ পিছতো কিন্তু তেওঁলোকৰ মাজত সেই কি নহল তেওঁলোকৰ সুফল মানে সুসম্পৰ্ক গঢ় লোৱাৰ যে সুফল হিয়া নহল আৰু সেই কাৰণে কৈছে দুইগৰাকী এম্পটি হ্যান্ডত আছে দুইগৰাকী খালি হাতে আছে. What do they long for? They long for ending out the distance between them by forgiving. What idea do you form about the relationship between father and son from the quarter lines? Question একেটাই খালি লাইন কেটা বেলেগ হোৱা কাৰণে আমাৰ এনসাৰটো কিছু পাৰ্থক্য হ'ব. A realistic gap of relationship between the father and the son is depicted in the quarter lines. এই quarter line কেটাত father আৰু sonৰ পিতৃ আৰু পুত্ৰৰ মাজত যেটো realistic হসা পাৰ্থক্য তেওঁলোকৰ সম্পৰ্কৰ মাজত যেটো হসা ব্যৱধান এই ব্যৱধানৰ সম্পৰ্কে ইয়াত বৰ্ণনা কৰা হৈছে. The father carefully tries to shape his child. পিতৃয়ে তেওঁৰ সন্তানক বৰ সাৱধানেৰে ডাঙৰ দীঘল কৰিবলৈ যত্ন কৰিছিল. He left no stone unturned to make the child understand his feelings. তেওঁ নিজ সন্তানক মানুহ কৰিবলৈ ভাল কৰিবলৈ কোনো প্ৰচেষ্টাই এৰি দিয়া নাছিল. He invested every possible love and care to his child in a big hope of making his child according to his own thought. তেওঁ মানে পিতৃয়ে যিমান মৰম সাৱধানতা যি লাগে গুটেখিনি ইনভেস্ট কৰিছিল গুটে ত্যাগ কৰিছিল সন্তানৰ ভালৰ কাৰণে আৰু এটাই আশা হেতু হল যাতে সন্তান পিতৃৰ ইচ্ছামতে গঢ় লৈ উঠে. In spite of all these এই গুটেখিনি সত্ত্বেও as the child grows যেতিয়া সন্তানৰ ডাঙৰ হৈছিল he becomes different তেওঁ বেলেগ হৈ গল তেওঁ পিতৃয়ে ভবাৰ নিচিনা নহল. He made his own world তেওঁৰ নিজৰ পৃথিৱী সৃষ্টি কৰি লৈছিল. He started doing things according to his own তেওঁ নিজৰ মতে কাম কৰিবলৈ লৈছিল. Father's feeling has become less important for him now. পিতৃৰ ইচ্ছা এইবিলাক এতিয়া তেওঁৰ কাৰণে বৰ ডাঙৰ কথা হৈ থকা নাই. This develops a gap between the father and the son. ই father আৰু sonৰ মাজত এক পাৰ্থক্য সৃষ্টি কৰিছিল. They stopped to communicate. তেওঁলোকে এজনে আনজনৰ লগত কমিউনিকেট কৰাটো বন্ধ কৰি দিছিল. Both become strangers in their own house. এই শব্দবিলাক এই লাইনবিলাক প্ৰায় বহুবাৰ ব্যৱহাৰ কৰা হৈছে. উদ্দেশ্য এটাই হেতু হৈছে এই লাইন কেটা যাতে এই প্ৰতিটো সেন্টেন্সতে প্ৰতিটো কোৱেশ্চন আনসাৰতে পোৱাৰ পিছত যদি তোমালোকৰ একেবাৰে পৰীক্ষাত
আহিলে লিখাৰ কোনো অসুবিধা নহয় সেইকাৰণে বৰ বেছি কঠিন লাইন বিলাক ব্যৱহাৰ কৰা নাই একে ধৰণৰ প্ৰশ্নত প্ৰায় একে ধৰণৰ লাইন বিলাক ব্যৱহাৰ কৰা হৈছে this leads to anger but the father is ready to forgive his son and wanted to start a new relationship 3 marker question এটাও আমি আলোচনা কৰিলো ইয়া 2017 চনত আহিছিল পৰীক্ষাত how is the father's helplessness brought out in the poem father to son নামৰ কবিতাটোত পিতৃৰ অসহায় অৱস্থা কেনেকৈ বৰ্ণনা কৰা হৈছে In the poem Father to Son, father's utter helplessness is brought out. এই কবিতাটোত পিতৃৰ সম্পূৰ্ণ অসহায় অৱস্থাৰ কথা বৰ্ণনা কৰা হৈছে The father left no stone unturned to bring up his child. নিজৰ সন্তানক মানুহ কৰিবলৈ ডাঙৰ দীঘল কৰিবৰ কাৰণে পিতৃয়ে কোনো প্ৰচেষ্টাৰ ত্ৰুটি ৰখা নাছিল He invested every possible love and care to his child. সন্তানৰ উন্নতিৰ হকে সন্তানৰ ভালৰ হকে তেওঁ সকলোখিনিকে ত্যাগ কৰিছিল In spite of all this, as the child grows, he becomes different. এই গুটেখিনি কৰা সত্ত্বেও সন্তান ডাঙৰ হোৱাৰ পিছতে তেওঁ কথা নুশুনা হৈছিল বা বেলেগ ধৰণৰ ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিছিল He created his own world. তেওঁ নিজ পৃথিৱীত বাস কৰিবলৈ লৈছিল He started doing things according to his own. Father's feeling has become less important for him now. This develops a gap between the father and the son. আৰু এনেবিলাক কাৰ্যই পিতৃ আৰু পুত্ৰৰ মাজত এক ব্যৱধানৰ সৃষ্টি কৰিছিল They stopped to communicate. Both become strangers in their own house. Though the father wanted to start a new relationship, but it was in vain. Thus the utter helplessness is brought out in the poem. তোমালোকে এটা কথা লক্ষ্য কৰিছা নিশ্চয় যে কেইবাটাও সেন্টেন্স ইয়াতো ৰিপিট কৰা হৈছে কেইবাটাও কোৱেশ্চনত ৰিপিট কৰা হৈছে ৰিপিট কৰাৰ উদ্দেশ্য এটাই আগতে কোৱা হৈছে যাতে এই সেন্টেন্স বিলাক তোমালোকৰ ভালকৈ শিকা হৈ যায় গতিকে ছাত্ৰ-ছাত্ৰীসকল ফাদাৰ টু সন নামৰ কবিতাটোৰ প্ৰশ্নখিনি আজি ইমানটোৱে আলোচনা কৰিলো গতিকে তোমালোকে ভালকৈ পঢ়া-শুনা আৰম্ভ কৰা পৰীক্ষাৰ বেছি দিন নাই গতিকে সকলোকে পঢ়া-শুনা ভালকৈ কৰাৰ পৰামৰ্শৰে আজি ভিডিঅটো ইমানতে শেষ কৰিছো ভিডিঅটো শেষলৈকে থকাৰ বাবে ধন্যবাদ